Hello guys, Daro Star by FSM here. To aji mai tumalo kora gat ji ko bolai goya su takhe huni bar karone bolak video to arambha koro. Jua dudinor para Facebook, WhatsApp, Instagram khuli baru ki dekhisa. আরে ইমানখিনি লৈকে বাৰু ঠিকে আছিলে কিন্তু এইবুড়া কও কি রানু মণ্ডল আরে কোনটো ভগবান আহি বাৰু এইজনীৰ নাম গছৰ পাতত লিখি থৈ গল আরে মুকেশ এয়াচোন তোৰ নামটো গছৰ পাতত লিখা আছে মানে কি 133 কোটি ভিতৰত বাৰু তয়ো এটা নেকি যোৱা কেইদিনমানৰ পৰা ধৰি মই এটা কথাই বুজি পোৱা নাছিলো যে ল'ৰাবিলাকতকৈ ছোৱালীবিলাকৰ ইমান গৰম কিয় কিন্তু টিকটকত মই এই ভিডিঅ'টো চোৱাৰ পাছতে ল'ৰাবোৰতকৈ ছোৱালীবিলাকৰ ইমান গৰম কিয় তাৰ আচল ৰহস্যটো বুজি পালো সবেই কয় যে ল'ৰাতকৈ হেনো ছোৱালীবোৰ বেছি গৰম আৰে কিয় গৰম নহ'ব আমাৰ ল'ৰাবোৰনো আছে কি দুটা টুনি ছেটৰ মাজত এডাল টিউবলাইটহে আছে ছোৱালীবিলাকৰ কি আছে জানা দুটা ডাঙৰ ডাঙৰ হেলোজেন আৰু লগতে এটা অ'ভেন তো সিহঁতিতো গৰম হ'বই ন কোন এই লোক কহা সে আতে আসলতে ইহতর স্থান হল ট্রেন স্টেশনত কিন্তু ভুলতে জন্ম হওয়া প্রাণী যে সেইভাবে ভুলতে আহি গল ইহত টিকটকত সঁচাকে ভগবানে ইহতক বনাওতে মানে এবারও নাভাবিলে ইহতে বিচারিছিলে গুহা ভগবানে দিলে থুহা আরে কেনা কে চাহতে হো মানে ভগবানে ইহতক বনাইছিলে দিবলৈ কিন্তু ইহতর মন আকৌ লবলো মুকেশ এইসবক নেক্সট ভিডিওত দিব লাগিব ফেসবুকত মানে ইহতর বহুত হৈছে তো ফ্রেন্ডস আজিলৈ ভিডিওটো ইমানেই তো আজিৰ ভিডিওটো যদি চাই ভাল পালা তেনেহলে লাইক কৰা আৰু ভিডিওটো কেনে পালা সেইটো কমেন্ট কৰি জনোৱা আৰু লগতে ভিডিওটো তোমালোকৰ ফ্ৰেণ্ডজৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিওত তেতিয়ালৈকে বাই জীৱন বাটত বহুতো বাধা আহিব কিন্তু তুমি ভাল নেকি কেলা বুলি কৈয়েই আগুৱাই যাব লাগিব